6000 বিদ্যালয় বন্ধ হওয়ার পাছতো ক্ষান্ত হওয়া নাই সরকার সরকারি বিদ্যালয় তলা উলমুয়ার অষ্টমেধ স্বগীয় সরকারের শিক্ষার বাহিরে আন সকলো দায়িত্বত সরকারি শিক্ষক অসমৰ আটাইবোৰ সরকারি বিদ্যালয়ত যে তলা উলমুয়ার প্রতিযোগিতাত নামি পৰিছে হিমন্ত বিশ্ব নেতৃত্বাধীন অসম সরকার শেহতীয়াকৈ বিধানসভাত দাখিল করা সরকারি তথ্য অনুসৰি অসমত বিজেপি সরকার শাসনলৈ অহাৰ পাছৰে পৰাই তলা উলমিল 6263খন সরকারি বিদ্যালয়ত কিন্তু তাৰ পাছতো ক্ষান্ত হোৱা নাই হিমন্ত বিশ্ব শর্মাৰ সরকার প্ৰতিদিনে সরকারি শিক্ষকৰ ওপৰত জাপি দিয়া হৈছে ইটোৰ পাছত সিটো অনাশৈক্ষিক কামৰ বুজা অসমীয়া প্ৰতিদিন কাকতত বৃহস্পতিবাৰে প্ৰকাশিত বাতৰি বাতৰিৰ শিৰোনাম বছৰীয়া পৰীক্ষাৰ প্ৰাক্ষণত আকৌ শিক্ষাগুৰুক অনাশৈক্ষিক কামত নিয়োগক লৈ প্ৰতিক্ৰিয়া খেলো ইণ্ডিয়া ক্ৰীড়া সমাৰোহৰ দায়িত্ব শিক্ষকক ততাতৈয়াকৈ নিৰ্দেশনা দি দায়িত্ব পালন কৰিবলৈ দিয়াত বিমূৰত শিক্ষাগুৰুসকল শিক্ষয়িত্ৰীক হোটেলত নিয়োগ কৰাত হাহাকাৰ অৱস্থা তাৰ পাছত অসমীয়া প্ৰতিদিন কাকতত শুকুৰবাৰে প্ৰকাশ পাইছে আন এটা বাতৰি শিৰোনাম মাতৃভাষা মাধ্যমৰ বিদ্যালয় পৰিকল্পিতভাৱে ধ্বংসৰ ব্লুপ্ৰিণ্ট চুপ প্ৰতিক্ৰিয়াৰ মাজতেই অৰুণোদয়ৰ হিতাধিকাৰী পৰীক্ষণৰ দায়িত্বও দিলে শিক্ষকক এইদৰে শিক্ষাদানৰ বাহিৰে আন সকলো অনাশৈক্ষিক কামত শিক্ষকক নিয়োগ কৰাৰ প্ৰতিযোগিতাত নামি পৰিছে শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগু নেতৃত্বাধীন শিক্ষা বিভাগ কিন্তু সেই কাম কৰিবলৈ যাওঁতে শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে ভৰিৰে মোহাৰি গৈছে আইন আদালতৰ এটা এটা নিৰ্দেশনা এয়া 2016 চনৰ 7 ছেপ্টেম্বৰত বিজনেছ ষ্টেণ্ডাৰ্ড কাকতত প্ৰকাশিত বাতৰি উচ্চতম ন্যায়ালয়ৰ উদ্ধৃতিৰে এই বাতৰিত কোৱা হৈছে যে বিদ্যালয়ৰ শিক্ষক আৰু মহাবিদ্যালয়ৰ অধ্যাপকসকলক অনাশৈক্ষিক কামত নিয়োগ কৰাটো সংবিধান বিৰুদ্ধ কথা অন্ধ্ৰপ্ৰদেশৰ 32গৰাকী শিক্ষকক বিধায়কৰ ব্যক্তিগত সচিব হিচাপে নিয়োগ কৰা এক গোচৰৰ ৰায়দান কৰি ন্যায়াধীশ চি নাগাপ্পান আৰু দীপক মিশ্ৰৰ আদালতে এই ৰায়দান কৰিছিল ৰায়দানত শিক্ষকক অনাশৈক্ষিক কামত নিয়োগ কৰাটো সংবিধান বিৰুদ্ধ বুলি স্পষ্টকৈ কোৱা হৈছে 2017 চনৰ 19 জানুৱাৰীত হিন্দুস্তান টাইমছত প্ৰকাশিত এই বাতৰিলৈ মন কৰক প্ৰধানমন্ত্ৰীৰ দ্বাৰা নিয়োগ কৰা বিশেষজ্ঞ সমিতিয়ে মন্তব্য কৰিছিল যে শিক্ষকক অনাশৈক্ষিক কামত নিয়োগ কৰাটো অনুচিত শিক্ষকে কেৱল শৈক্ষিক কামতহে মনোনিৱেশ কৰা উচিত কেইবাগৰাকীও সচিবক লৈ প্ৰধানমন্ত্ৰী মোদীয়ে গঠন কৰিছিল এই বিশেষজ্ঞ সমিতিখন কমিটিয়ে মন্তব্য কৰিছিল যে শিক্ষকসকলক পশুৰ জৰীপৰ পৰা আৰম্ভ কৰি নিৰ্বাচনৰ দায়িত্ব পলিও প্ৰদানলৈকে বিভিন্ন কামত নিয়োগ কৰা হয় যিয়ে শিক্ষাদান প্ৰক্ৰিয়াক ব্যাহত কৰিছে এই বিশেষজ্ঞ সমিতিৰ উদ্ধৃতিৰে বাতৰিটোত উল্লেখ কৰা হৈছে শিক্ষাৰ অধিকাৰ আইন 2009 অনুসৰি শিক্ষকসকলক কেৱল 3টা অনাশৈক্ষিক কামতহে নিয়োগ কৰিব পাৰি সেয়া হ'ল লোকপিয়ল দুৰ্যোগ আৰু নিৰ্বাচন নিৰ্বাচনৰ ক্ষেত্ৰত কেৱল ভোটদান আৰু ভোটগণনাতহে শিক্ষকক নিয়োগ কৰিব পাৰি অথচ শিক্ষাৰ অধিকাৰ আইন উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ উলংঘা কৰি ৰণোজ পেগু নেতৃত্বাধীন শিক্ষা বিভাগে অমৃতকল যাত্ৰাৰ পৰা খেলো ইণ্ডিয়ালৈকে আটাইবোৰ অপ্ৰয়োজনীয় অনাশৈক্ষিক কামত শিক্ষকসকলক নিয়োগ কৰি আহিছে কেৱল শিক্ষাৰ অধিকাৰ আইন উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ বা বিশেষজ্ঞ সমিতিৰ মন্তব্যই নহয় দেশৰ কেইবাখনো উচ্চ ন্যায়ালয়ে শিক্ষকক অনাশৈক্ষিক কামত নিয়োগৰ বিৰুদ্ধে কঠোৰ ৰায়দান কৰি আহিছে 2019 চনত দিল্লী পৌৰ নিগমে এক জৰীপৰ কামত শিক্ষকক নিয়োগ কৰিবলৈ লৈছিল তাৰ বিৰুদ্ধে শিক্ষক সমাজ দিল্লী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল এই গোচৰৰ ৰায়দান কৰি দিল্লী উচ্চ ন্যায়ালয়ে কৈছিল যে শিক্ষা অধিকাৰ আইনৰ বাহিৰত শিক্ষকসকলক কোনো অনাশৈক্ষিক মাত নিয়োগ কৰিব নোৱাৰিব দিল্লী উচ্চ ন্যায়ালয়ৰ মন্তব্য আছিল শিক্ষা এটা গুৰুত্বপূৰ্ণ বিষয় শিক্ষকসকলে ভৱিষ্যতৰ বাবে মগজুক পৰিপুষ্টি যোগানৰ কাম কৰে প্ৰতিগৰাকী শিক্ষকক একনিষ্ঠভাৱে এই কাম কৰিবলৈ দিয়া উচিত তেওঁলোকক আন কাম জাপি দিয়াটো অপমানতকৈ কোনোগুণে কম নহয় যিয়ে শিক্ষাদানৰ দৰে মহৎ কামৰ পৰা মনোযোগ ব্যাহত কৰে এয়া আছিল শিক্ষকক অনাশৈক্ষিক কামৰ বোজা জাপি দিয়া সন্দৰ্ভত দিল্লী উচ্চ ন্যায়ালয়ৰ পৰ্যবেক্ষণ 2021 চনত একে ৰায়দান কৰিছিল এলাহাবাদ উচ্চ ন্যায়ালয়ে মধ্যাহ্ন ভোজন আধাৰ কাৰ্ডৰ পৰা আৰম্ভ কৰি বিদ্যালয়ৰ একাউণ্ট পৰিচালনালৈকে শিক্ষকৰ ওপৰত থকা কামৰ বোজা হ্ৰাস কৰি এলাহাবাদ উচ্চ ন্যায়ালয়ে মন্তব্য কৰিছিল যে শিক্ষা অধিকাৰ আইনৰ বাহিৰত কোনো অনাশৈক্ষিক কামত শিক্ষকক নিয়োগ কৰিব নোৱাৰিব নিৰ্বাচন লোকপিয়ল আৰু দুৰ্যোগৰ সময়তহে শিক্ষকক দিব পাৰিব অনাশৈক্ষিক কামৰ দায়িত্ব এই নিৰ্দেশৰ পাছতে এলাহাবাদ উচ্চ ন্যায়ালয়ে জিলা উপায়ুক্ত আৰু জিলা শিক্ষা বিষয়াসকললৈ জাননীও জাৰি কৰিছিল এইদৰে শিক্ষকক অনাশৈক্ষিক কামত নিয়োগৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ পৰা উচ্চ ন্যায়ালয়লৈ অনেক কঠোৰ আইদান আছে কিন্তু ক্ষমতাই অন্ধ কৰা অসমৰ শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে শিক্ষকক শাস্তি দি ৰং চোৱাৰ এক নতুন উৎসৱৰহে যেন আয়োজন কৰিছে অসমৰ চৰকাৰী শিক্ষা ব্যৱস্থাক যেন পুলিয়ে পোখাই নিষেধ কৰাৰ সংকল্প লৈছে শিক্ষামন্ত্ৰী পেগুৱে তেনেই আচৰণে প্ৰকাশ পাইছে শিক্ষাদানৰ বাহিৰে আন সকলো কামত শিক্ষকক নিয়োগ কৰা ঘটনাত নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট